নমস্কাৰ মই নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু মই হাতখন কেনেকৈ আছে দিছ ইজ খুফিয়া ৰাজ এইটো মোৰ মাইকটো আৰু আজি হৈছে কাতি বিহু সকলোলৈকে কাতি বিহুৰ শুভেচ্ছা জনালোঁ আৰু আজি মোৰ উঠাও কণ দেৰি আন তাৰপিছত উঠিছোঁ চব কৈ দিওঁ কাৰণে এইটো কৈ দিছোঁ আৰু দিয়ক আৰু শ্বৰ্ট ফিল্ম এখন কৰিছোঁ এখনো এডিট কৰিব আছে আৰু বতৰটোও বেয়া মই মানে ইয়াত কৰিব নোৱাৰোঁ মানে গৈ পেলাই কৰিব লাগিব ক'ৰবাত আৰু গাঁৱত ধোৱা নাই লোকে বিহু বুলি সোনকালে ধৰা আমাৰ বিহু বুলি দেৰিকৈ কাতি বিহু বুলি কি আৰু আজি চ' কি কৰে আমাৰ ঘৰত তাকে দেখাম চ' সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ দে ব'লক আৰু তই যি কি ধুনীয়া পাইছে ন মানুহটো একদম বহি আছে মোৰ সেইকাৰণে অকণমান মানে হেৰি হৈ আছে আৰু হৈছে এয়া কালাৰ চালাৰকৈ কমপ্লিট আৰু কিবা ফ্ৰিজ চিজ ল'ব হ'বলা চ' কোনোবা এদিন দেখাম আৰু এতিয়া বাহিৰত আছোঁ বহি আছোঁ এতিয়া প্ৰসাদ দিব খাম কৰিম আৰু ৰাতিপুৱা যে যিটো বতৰটো বেয়া কৰিলে আৰু এতিয়া চাওঁ একদম পূৰা তালফাল ৰ'দ তালফালো নহয় আৰু জাষ্ট ৰ'দ দিছে আৰু মানুহটোতো বহি আছেই মোৰ আৰু শ্বৰ্ট ফিল্মখন দিছোঁ জিঅ' নেটৱৰ্কটো মানে কি হৈছে ইমান শ্ল' মাৰিছে আৰু ভিডিঅ'টো গধূলা মানে পাব চাগে সন্ধিয়াতে পাবগৈ এতিয়া বাজিছে মানে ক'লে গ'ল 12:30 বাজিছে আৰু দিলোঁ আধাই যোৱা নাই প্ৰসাদ খাটি গৈ তুমি খালাই মোক দিয়া আৰু ইয়াত দেখিছোঁনে মই একে শেষত দেখাইছোঁ আৰু আমাৰ মানে সকলোৰে খাই বৈ হৈ গ'ল তাৰপিছত আৰু মা আৰু বৰমাহে আছেগৈ চ' মই লাষ্টত দেখাইছোঁ একদম কি কম কি নকম লাগিছে স্কুলখনত এতিয়া বহি আছিলোঁ চ' আজি শ্বৰ্ট ফিল্মখন যোৱাই নোযোৱাই হ'ল কিয় আমাৰ নেটটো বেয়া নহয় জিঅ' জিঅ'য়ে ভাল বুলি ভাবিছিলোঁ জিঅ'টোৱে বেয়া হৈছে সঁচাকে মোৰ এয়া দেখিছেনে আৰু গাইছে ডাইৰেক্ট ৰাতি আৰু সন্ধিয়া আমাৰ এনেকৈ চাকি তাকি দিয়া হৈছিলে কিন্তু সেয়া মই একদম ৰেকৰ্ড কৰা নহয় মানে কৰিছিলোঁ এটা মই ৰেকৰ্ড ভিডিঅ'টো ডিলিট হৈ গ'ল মানে একেবাৰে ৰেকৰ্ড কৰা নহয় কৰিছিলোঁ এটা ভিডিঅ' মাত্ৰ সেইটো ডিলিট হৈ গ'লগৈ আৰু গাইছ এতিয়া মানে শুই আছোঁ মানে এনেই বাগৰি আছোঁ আৰু আজি সোনকালে ভাত পানী খাইছোঁ এতিয়া 9:00 গৈছে আৰু আজি সোনকালে ভাত খাইছোঁ কাৰণ আজি দিনটো ভাত খোৱা নাই দুপৰীয়া তেনেকৈ লুচি ভাজি খোৱা গ'ল ৰাতিপুৱা হৈ তেনেকৈ জলপান চলপান খাই থকা হ'ল চ' আৰু এতিয়া এনেই বাগৰি আছোঁ মই আৰু দিনটো আজি কিনো দেখাম তেনেকৈ সন্ধিয়া অকণমান লগৰ লগত মানে এনেকৈ নাম গালোঁ প্ৰসাদ দিয়ে যে ওচৰে পাঁজৰে
গলো আৰু তেনেকে আৰু মোৰ আজি গ'ল আৰু এতিয়া বিছনাতে পৰি আছোঁ খুব ভাগৰ লাগিছে আজি খোজকাঢ়ি খোজকাঢ়ি চ' আকৌ চাগে দেৱালীতে ব্লগ কৰিমগৈ মানে এতিয়া চিঞৰি চিঞৰি অকল কথা ক'ব পাৰিছোঁ আৰু এতিয়া মানে মাহঁত মানে ভাত খাই কৈ ওলাই গৈছে অকণ ৰাস্তালৈ খোজকাঢ়িব গৈছে মই যোৱা নাই মই আছোঁ আৰু ৰুমটোতে পৰি সৰি বৰ ভাগৰ লাগিছে আজি মোৰ চ' আজি আনিছিলে মাংস লোকেল মুৰ্গী চ' খাই দিলোঁ আৰু আমাৰ কিন্তু এনেকুৱা বিহুতে আনি মাংস দিনটো আমি ভাত নাখাওঁ ৰাতি খাই দিওঁ আৰু মোৰ একেবাৰে গাটো খুব বেয়া হৈ আহিছে এতিয়া বেয়াও লাগি আছে মানে মোৰ হৈ মোৰ ঘদাই ঘদাই খুব বেমাৰ হয় চ' দিয়ক আৰু হা অঁ দিয়া মোৰ কাইজ ভিডিঅ'টো কিমান দীঘল আছিলে মই নাজানো আৰু এতিয়া এডিট কৰিম চাগে পিছত পৰিলোঁ চ' অকণমান অলপ দিয়া এডিট কৰি থৈ দিম চ' এতিয়া একদম বাই বাই আৰু কাইলৈ চাগে লগ পাম কাইলৈ স্কুলো আছে